স্কন্ধে শরণায় এ তৃতীয় চতুর্থে জার হয়ে নাভি দেখে বন সমস স্থে মস্থল হে সপ্তমে অষ্টমে কর করম অমল কন্ধ দেখে নবমদ হমে রতুন্দ এই একাদশে ললা তদা দশে ভ ভাগবতর মু রতিম নুহর এ তমাল সদৃশ বন শ্যাম হে কৃপালু বাপ বান্ধব আই সমস্ত ভাগৱতৰ চতুৰ্থ স্কন্ধৰ অকণমান পাঠ পৰ্যালোচনা আজি আগবঢ়াবলৈ আমাক আজ্ঞা কৰিছিলে। আমিও ভাবিছোঁ যে ভাগৱতৰ চতুৰ্থ স্কন্ধ অতি জটিল আৰু ইয়াৰ পৰিসৰ আৰু কলেৱৰ অতি ব্যাপক আৰু দীঘলীয়া। ভাগৱতৰ চতুৰ্থ স্কন্ধ প্ৰথম আৰম্ভ হৈছে মনু আৰু মনুৰ পুত্ৰসকলৰ বৰ্ণনাৰে। ইয়াৰ পাছতে আহিছে শিৱ আৰু দক্ষৰ বিৰোধ।
শিব আৰু দক্ষৰ বিৰুদ্ধৰ তত্ত্বৰ পাছত ভাগৱতৰ চতুৰ্থ স্কন্ধৰ স্থান পালে বেনৰজাৰ তত্ত্বয়। বেনক ঋষিসকলে হাউদি বধ কৰি পুনৰ বেনৰ দেহক মন্থন কৰি তাৰ পৰা আজি ৰাজা পৃথুক নিৰ্মাণ কৰা হ'ল। পৃথুৱে পৃথিৱী দোহন কৰিলে, বহুমতীয়ে গাভীৰ ৰূপ লৈ পৃথুৰ ভয়ত পলাই ফুৰিবলৈ ল'লে, আৰু শেষত বহুমতীয়ে আজ্ঞা কৰাত পৃথুৱে এই পৃথিৱী দোহন কৰি পৃথিৱীত লোপ পাই থকা বেনৰ অত্যাচাৰত, মনুষ্যৰ অত্যাচাৰত, পাপৰ কবলত পৰি পৃথিৱীত লোপ পোৱা শস্য মৎস্য সমস্ত সম্ভাৱনাখিনিক বেদুময় তত্ত্বৰূপেৰে পৃথুৱে আকৌ দোহন কৰি তাক নিষ্কাশন কৰে। ইয়াৰ পাছতেই পৃথুৰ যজ্ঞ, পৃথুৰ যজ্ঞৰ খুৰা ঘোঁৰা হৰণ কৰিছিলে ইন্দ্ৰই, আৰু পৃথুৰ পুত্ৰই আকৌ এই ঘোঁৰা উদ্ধাৰ কৰিলে। আৰু ইয়াৰ পাছত চতুৰ্থ স্কন্ধৰ সমাপ্তিৰ সময়ত দিছে জীৱৰ সংসাৰ বৃত্তান্ত পুৰঞ্জন উপাখ্যান। পুৰঞ্জন মানে হ'ল জীৱ। এই জীৱৰ তত্ত্ব অতি জটিল, অতি গভীৰ আৰু অতি ৰহস্যপূৰ্ণ। এই জীৱই যদি কেনেবাকৈ অহংকাৰৰ কবলত পৰে, তেতিয়াহ'লে ব্ৰাহ্মণ হ'লেও ব্ৰহ্মময় ঈশ্বৰ তত্ত্বৰ পৰা আঁতৰি গুচি যাব। এইটো কাৰণে দক্ষ নামৰ ব্ৰাহ্মণে ভাগৱতৰ চতুৰ্থ স্কন্ধত যজ্ঞ আৰম্ভ কৰিছে, কিন্তু যজ্ঞৰ আটাইতকৈ পবিত্ৰ বস্তু হ'ল ভকত। মহাভকত শিৱৰ লগত বিৰোধিতা কৰি শিৱক অপমানিত কৰিলে। গতিকে ভাগৱত গ্ৰন্থভাগ হ'ল আমাৰ জীৱন শাস্ত্ৰ। এই শাস্ত্ৰৰ প্ৰতিটো কথাই আমাৰ জীৱনক শোধন কৰিবলৈ, আমাৰ জীৱনক সংস্কাৰী কৰিবলৈ, আমাৰ জড়জাগতিক জীৱনলৈ অহা দুখ কষ্ট ব্যাধিবিলাক ভাগৱত ভগৱন্তৰ এই ঈশ্বৰময় আশীৰ্বাদৰ যোগেদি আমি কেনেদৰেনো আমাৰ পৰা আঁতৰ কৰি ৰাখিবলৈ আমি যত্নপৰ হ'ম। চতুৰ্থ স্কন্ধৰ সমাপ্তিত দিছে পুৰঞ্জন উপাখ্যান। এই পুৰঞ্জন উপাখ্যানৰ যোগেদি আমাৰ এই জীৱনৰ জীৱতত্ত্ব পুৰঞ্জনৰূপী নগৰত, আমাৰ মনৰ বৃত্তিৰূপী ভাতজাৰ কবলত পৰি কেনেদৰে জীৱৰূপী পুৰঞ্জনে দুখ কষ্ট আৰু যান্ত্ৰণা এইবিলাক ভোগ কৰিব লগা হয়। চতুৰ্থ স্কন্ধৰ সমাপ্তিৰ সময়ত দশ পঁচেদশৰ ভগৱান বিষ্ণুৰ স্তুতি আৰু উপাসনাৰে এই চতুৰ্থ স্কন্ধ সমাপ্ত হৈছে। কিয়নো এই পুৰঞ্জনৰূপী দেহত থাকে দহটা ইন্দ্ৰিয়, দহটা ইন্দ্ৰিয় বাহ্যিকমুখী। এই দহটা ইন্দ্ৰিয় কি? এই দহটা ইন্দ্ৰিয় হ'ল তত্ত্বৰূপ। সেইটো কাৰণে তাক কি বুলি কোৱা হৈছে? দশ পঁচেতক বুলি কোৱা হৈছে। এই ইন্দ্ৰিয়বিলাকে যদি কেনেবাকৈ ঈশ্বৰ উপাসনাত লাগি যায়, তেতিয়াহ'লে দহ হাজাৰ বছৰ ধৰি এই উপাসনা কৰিব পাৰিব। কাইটো মিছা, আমাৰ আত্মিক সত্তা সত্য বস্তু। জনমে জনমে হৰি উপাসনাৰ সুবিধা এই জীৱক হৰিয়ে দান কৰিব। এইটো কাৰণে দহ পঁচেতকে জলত বুৰ মাৰি দহ হাজাৰ বছৰ জগতৰ শ্ৰীহৰিক উপাসনা কৰিছিলে বুলি ভাগৱতৰ চতুৰ্থ স্কন্ধৰ অন্তিমত আমাক দিছে। আমি এতিয়া আৰম্ভ কৰিবলৈ লৈছোঁ পুৰঞ্জন উপাখ্যান। হে জয় জয় জনকুলক মুৰাৰী অখন নীলা ভূমিৰ ভাৰ দৈতক সংহাৰী এ ভকত বচন মধু শুনান গোবিন্দ অপ্ৰদক্ষিণে নমুতব পদ
yaramina e khura kar khamadara sharan duto অখনিধি মাত্রকে ভক্তি মুগদি পাওয়া উজার পরম ধন ভক্তি মন্দলন ও হাতে শঙ্খ ধরি ফুরা রাখি সর্বক্ষণ ও শঙ্করে কহিলা যিতো মন্ত মাধব ও তাকে জপ করে বহি জলর ভিতর এ অযুত বৎসরয় আছে জলে তপ করি অ গোবিন্দর রূপ হৃদি পদ্ম মাঝে ধরি ও সেহি মেলা মহারিষি নারদ প্রধান অগৈলন্ত্র পাশ্রীনব্রহী নৃপতির স্থান অপচেত পিতৃজাক সর্বলোকে জানে অ উৎসুকে নারদ দেব গৈলা তার স্থানে ও নারদক দেখি রাজা প্রাচীন ব হরিষি এ পাদ্যে যজ্ঞ পুজিলন্ত পরম হরিষি এ আসনে বসিলা ঋষি এ হরিষিত মন অনিপতিক চাহি হাসি বুলিলা বস এ শুন শুন রাজা তই মিছা দেখে মর এ কর্ম করি ফল পাইবে তই ইচ্ছা কর অ দুঃখ হানি হবে সুখ মিলিব বিস্তর অ বিচারত কিটো ফল নুহে তর ও নারদর বাণী শুনি বোলে ম এ নতু শুনু ভব ভয় কারণ ও পায় এ নানা মত কর্ম করো প্রায় উপদে অহৃদয় অন্তরে মোর নাহি জ্ঞানলে অকহি ও বিমল জ্ঞানা
Ozako khuni erayoko arma bandha jata agi hastaya samayito hodaye kapata zako bhaja pute pai kore la ta ghata e putra bharja puhi mo arji bu bahu dhan o ehi puro khate mono jage sarvakyam e mohamote sankharata puru nirandar e abe muka kipa kori ukamuni bor he raja ro basana khuni ananda manata o janilu borai gawalo bhoile ko karmata e juga bole mora pohu akakh to ani he nipoti ko sahi muni he bolila to bani o dekho dekho maharaj bhrame কাহত হে জয়্য বদে আসতই কোহুগ তাজত হে হাত ধরিয়া খর্গ পরাহ কোথার ए मरणक बाप साई आशय तो मारो अदखन सुबावे कुपे आजुरय के खो अवस्त कपुरावे हाते ধরিয়ায় শেষ অকাতন্তে পালে কদত দুঃখ তাক স্মরি ও খারি খারি হুয়া রহি আসে কূপ করি অমরি তুমি যেতি খনে স্বর্গে চলি যাব অবেরি হবে মারি বেক কোথার রঘাও অখন খন্ড করিবে ক তোমার শরীর হে বোম্বালে শরীর ঢাকি বহিবে রুধির অঘার বিষে শরীর পাইবা বড় ব্যথা এ শুনাওয়াত কহো এক পুরাতন কথা ও পুরাঞ্জন নিপতির চরিত্র
bisheho sabodhane shuna tako kohibu nisheho Bhagavatar prathom skandha amak ki dile Bhagavatar prathom skandhat amak eta dangor sanskar dise ki sanskar dise sahasra bochor yajna sadhana kora yajna sadhak rishi sokolor telokor dari suli aru de sokolu bilak kula dhumma varnor hoi gol yajna sadhan korisil hazar bochor ki hor uddeshere হরিক পাম বুলি মুখ্য কারণ হব বুলি ভাগবতৰ প্ৰথম স্কন্ধত প্ৰথম ভুলৰ সংশোধন কাৰ ভুলৰ সংশোধন হৈছে নৈমিষ ক্ষেত্ৰত সহস্ৰ বছৰ যজ্ঞ কৰা যজ্ঞ সাধনা কৰা ঋষি সকল কেনেকে সংশোধন কৰিলে সূতক মতাই আনিলে যে যজ্ঞ সাধনা কৰি আমি জীৱনটো আমি এনে বিফল কৰিলো এই যজ্ঞ রূপী কর্ম জন্তব্রত বস্তু এইবুৰে আমাক তাৰণ কৰিব নোৱাৰে আমি গম পালো কেনেকে প্ৰমাণ পালে সাত দিন ভাগৱত শ্রবণ কৰি পাণ্ডৱৰ নাতি পৰিকীত কৃষ্ণত লীন গল মৃত্যুৰ ভয়ৰ পৰা মুক্ত হল গতিকে তুমি আমাক এটা কৃষ্ণ কথা কোৱা ভাগৱতৰ প্ৰথম স্কন্ধয়ে আমাকো সংশোধন হল বলে উপদেশ দিছে যদি তুমি কিবা পূজা পাতল কৰিছিলা আগতে ট্ৰেডিশন বুলি পৰম্পৰা বুলি ভান্তিযুক্ত পূজা পাতল বিলাক ভাগৱত শ্রবণ কীৰ্তন কৰা ভকতে ত্যাগ কৰিব লাগে সহস্ৰ বছৰ যজ্ঞ কৰা যদি সেই ব্ৰাহ্মণ সকলৰ যদি ভাগৱতৰ যোগেদি সংশোধন হয় আমি কলি সাধাৰণ মনুষ্য সাধারণ হয় কিন্তু কলিযুগ কি কলিযুগ হল জ্ঞান আর বিজ্ঞানের যুগ এই জ্ঞান আর বিজ্ঞানের এই যুগত আমি যদি যুগ ধর্ম বরণ নকরো আমি যদি মিছা বস্তু বিলাকত আশ্রয় লৈ থাকো তেতিয়া হলে আমার জীবন অথলে যাব এই কথা যদি আমি মুখেৰে কৈছো বুলি ভাবিছে তেতিয়া হলে ভুল হব আমি নিজর বাক্য ইয়াত কোনেও কব নোৱাৰো কারণ আমার নিজের কথা কবলে ইয়াত কাকো অধিকার দিয়া হওয়া নাই ভাগবতে যি কব সে কথাহে ইয়াত কব পারিব শাস্ত্র ভাগ মৈত্রর শাস্ত্র নহয় বুলি কলে বৈগুন্ধর কল্পদরো ভাগবত শাস্ত্র এই শাস্ত্র কেবল শাস্ত্র রূপ নহয় এই শাস্ত্রর কথা ভগবান কৃষ্ণই কৈছে মই পূর্ণানন্দ হরি রূপ মই এই মহাভাগবত শ্রীমৎ ভাগবত রূপ যি শাস্ত্র শ্রবণ কীর্তন করিলে ভগবন্ত কৃষ্ণ পরিপূর্ণ রূপত সন্তুষ্ট হয় আর সান্নিধ্য লাভ করা যায় এই শাস্ত্রয় আমার জীবনের প্রতিটি ভুলক আমাক সংশোধন লওয়ার রাস্তা দেখুয়াইছে সেইটো কারণে সহস্র বছর যজ্ঞ সাধনা করা যজ্ঞ সকলে যজ্ঞ সাধক ব্রাহ্মণ সকলের সংশোধন হয়ে গেল নৈমিক ক্ষেত্রে সূতক মাতি নিলে যজ্ঞ ক্ষেত্র গুছি ভাগবত ক্ষেত্র হল বৈকুণ্ঠর কল্পতরু ভাগবত শ্রবণ করে অমৃতময় ঈশ্বরের তত্ত্বত লীন গল ভাগবতর প্রথম স্কন্ধত দ্বিতীয় সংশোধন দ্বিতীয় সংশোধন কার হয়েছে দ্বিতীয় সংশোধন হয়েছে পরীক্ষিতর পাণ্ডবর নাতি পরীক্ষিত ধর্মরাজ যুধিষ্ঠিরে মুকুট পিন্ধাই রজা পাতিছিল আর ধর্মরাজ যুধিষ্ঠিরে মুকুট পিন্ধাই যেতিয়া তেওঁ রজা পাতিছিল তেতিয়া কৈছিল যে জগতৰ শ্রীহরি দৈবকী নন্দন কৃষ্ণ সদাই হৃদয়ত উপাসনা করি তুমি এই সিংহাসনখন প্রতিপালন করবা সেইজনক তুমি মনৰ পৰা এক মুহূর্ত আতর করে নিদিবা পরীক্ষিতর সেইদিনাখন মনত এটা বেলেগ কথায় ঠাই পাই গেল হরি কথা তেওঁ মনৰ পৰা অকণমান সময় আঁতৰাই দিছিলে কি কথায় ঠাই পালে যে ধর্মরাজে যদিও মোক এইটো ধর্মৰ মুকুট পিন্ধায় মোক যদিও রজা পাতিলে রাজ্যখন শাসন করার পরিবর্তে মইতো এদিন বেলেগ কাম এটাও কৰি চাব পাৰো কি কাম করলে
তেও ধনৰ ভাৰত থকা জৰাহনৰ মুকুটটো বিনি সেইদিনাখন মিগ্ৰা কৰিবলে মন মেলিলে যদি আমাৰ মন মায়া ৰূপী মিগুৱাৰ ফালে ধাবমান হয় ভাগৱত তাক প্ৰমাণ দি দিছে কি প্ৰমাণ দি দিছে পাণ্ডৱৰ নাতি কি হল চাই লোৱা ধৰ্মৰাজ যুধিষ্ঠিৰৰ নাতিৰ কেনে অৱস্থা হল এবাৰ বুজি লোৱা জগতৰ শ্ৰী হৰি কৃষ্ণ তাৰ সভাখন আছিলে সেই বংশৰ নাতিক কি কৰিলে তুমি কলিয়ে চাই লোৱা কি কৰিলে ধৰ্মৰ মুকুট খুলিলে জৰাখণ্ডৰ মুকুট পিন্ধিলে জৰাখণ্ডৰ মুকুট হল অধৰ্ম আৰু অন্যায়ৰ প্ৰতীক জৰতা আৰু অজ্ঞানৰ প্ৰতীক তেনে মুকুট যাতে ভকতে কেতিয়াও নিপিন্ধে তাৰো সাৱধান মানি আমাক যেন শুনালে সেই মুকুট পিন্ধাৰ লগে লগে কি হল মন তেওঁ ভোগ বিলাস আৰু আনন্দৰ ফালে ধাৱমান হল ভোগ বিলাস আৰু আনন্দলৈ ধাৱমান হোৱা মনটোক কি বুলি কোৱা হয় মিগয়া বুলি কোৱা হয় ভাগৱতে বা শাস্ত্ৰৰ কথাবিলাক প্ৰত্যক্ষভাৱে দেখুৱাই নিদিয়ে যিহেতু বস্তুটো ভাবিবলৈ এটা সুযোগ থৈ দিছে অনুভৱ কৰিবলৈ আমাক অকণমান তাত এটা ব্যৱস্থা দি দিছে যে তোমাক মই প্ৰত্যক্ষভাৱে সকলো কথা বুজাই কৈ নিদিওঁ তুমি অকণমান নিজে ভাবি শুনি ল'ব লাগিব গতিকে পাণ্ডৱৰ নাতি পৰীক্ষিতে যেতিয়া মিগয়ালৈ গ'ল কি ঘটিলে হাতত ধনু আৰু পাছত টোল লৈ মিগয়া কৰিবলৈ যোৱাৰ পৰিণতি কি হ'ল যিমানে মায়াৰ ফালে যোৱা যায় সিমানে তৃষ্ণা বাঢ়ি যায় মায়াটো মিছা বস্তু মিছাৰ পাছে পাছে দৌৰিলে তৃষ্ণা বাঢ়ি যাব তানহা বাঢ়ি যাব এই তৃষ্ণাই আমাক কলৈ লৈ যাব এই তৃষ্ণাই আমাৰ কায় বাক্য আৰু মনৰ যিমান পবিত্ৰতা আছিলে এই পবিত্ৰতাবিলাকক অপবিত্ৰ কৰিব এই অপবিত্ৰতাটোৰ নাম কি এই অপবিত্ৰতাটোৰ নাম হল মৰা সাপ পৰীক্ষিতে ঋষি ডিঙিত যদিও মৰা সাপ মেৰুৱাৰ কথাটো দেখুৱাইছে এইটো তত্ত্বগত ৰূপ ধনুখনেৰে সেইখিনি দেখুৱাইছে ধনুটো কি ধনুটো হল পৰীক্ষিতৰ বৃত্তি এই বৃত্তিৰূপী ধনু যদি মায়াৰ ফালে কেনেবাকে ধাৱমান হয় তেতিয়াহ'লে তাৰ দ্বাৰা কি সঞ্চয় হ'ব পাপ সঞ্চয় হ'ব সঞ্চিত পাপৰ নাম হল মৰা সাপ ক'ত মেৰিয়ালে সমীক মানে সাধনা সমীত মানে ব্ৰহ্ম নিৰ্বাণ সমীক মানে হৃদয়ত ঈশ্বৰক দৰ্শন কৰি অখণ্ডিত আনন্দত লীন গৈ থকাৰ ব্যৱস্থা এই মিগয়ালৈ যোৱাৰ আগত পৰীক্ষিত সেই অৱস্থাত থাকে মাজে মাজে গতিকে সমীক স্বৰূপ ঋষিৰ গলত তেওঁ কি মেৰিয়ালে মৰা সাপ মেৰিয়ালে দ্বিতীয়টো ভুল ভাগৱতৰ প্ৰথম স্কন্ধত আমাক দেখাইছে এই মৰা সাপ মেৰিয়াই যেতিয়াই তেওঁ নিজেও অপবিত্ৰ হ'ল ঋষিকো অপবিত্ৰ কৰিলে লোভতে উদ্ভৱে মোহ মোহতে উদ্ভৱে কাম কামত উদ্ভৱে ক্ৰোধ ক্ৰোধতে আত্মনাশন তাৰ পৰা উৎপত্তি হোৱা ক্ৰোধৰ যোগেদি কি হ'ল তাৰ পৰা উৎপত্তি হোৱা ক্ৰোধৰ যোগেদি শৃঙ্গী শৃঙ্গী মানে অগ্নিমন্ত ক্ৰোধ শৃঙ্গী মানে ৰুদ্ৰৰ তত্ত্ব অহংকাৰ শৃঙ্গী মানে মৃত্যুৰ কাৰক আৰু কাৰণ কি বুলি ক'লে যি মূৰ্খই মোৰ পবিত্ৰ সাধনময় পিতৃৰ গলত এই অপবিত্ৰ মৰা সাপ মেৰিয়ালে মই ব্ৰহ্ম সাপ দি দিছোঁ সাত দিনৰ ভিতৰতে পক্ষত নাকে দংশন কৰি মৃত্যু দিব গোটেই হাবিখনত ধুমুহা হ'বলৈ ল'লে চৰাই চিৰিকটিবিলাকে চিৎকাৰ কৰিবলৈ ল'লে মৃগবিলাক দৌৰিবলৈ ল'লে আৰু কাষত থকা নদীবিলাকত ঢৌ উঠিবলৈ ল'লে শব্দৰ শক্তি পৰীক্ষিত স্বৰূপ ধাৰ্মিক ৰতাজ্ঞা অভিসম্পাতৰ উপবিত্ততা গোটেই যেন অৰণ্যখনকে স্পৰ্শ কৰিলে আৰু যেতিয়াই অভিসম্পাত দিয়াৰ পাছত যেতিয়া সিংহে কান্দিলে পৰীক্ষিতে মাতি থকালৈকে ঋষিয়ে সাৰ পোৱা নাছিলে সিংহে অভিসম্পাত দি যেতিয়াই কান্দিলে তেতিয়া সমীক ঋষি সাৰ পাই গ'ল সমাধিৰ পৰা তেওঁ পুনৰ প্ৰকৃতস্থ অৱস্থালৈ আহি গ'ল আৰু তেওঁ গম পাই গ'ল যে হৰিৰ যোগেদি সৃষ্টিত এটা ডাঙৰ পৰিৱৰ্তন ঘটিছে কালৰ পৰিৱৰ্তন ঘটিছে আৰু পৰীক্ষিতে কি কৰিলে বেজাৰ মনেৰে অভিসম্পাত দিয়া কথা তেওঁ গম পোৱা নাই কিন্তু তেওঁ সেই ভুলটো কৰি গুচি গ'ল পৰীক্ষিত যোৱাৰ পাছতে সিংগিমুনিয়ে অভিসম্পাত দিছিলে আৰু পুত্ৰই কিয় কান্দিলে বুলি সুধিলত
সিংগি মুনিয়ে গুদে কথাখিনি কই দিলে যে রজাক কোনে আপনা কেনে উপবিত্ত কাম করাইছিলে মই ব্রহ্ম হাত দিছো সাত দিনত তক্ষক নাকে দংশন করি মৃত্যু দিব হমিক ঋষি সুকু পানি ওলা বলে ললে যে তো ডাঙর অন্যায় করিলে এনেকা অন্যায় করিব না লাগিছিলে বলে কিয় তই লঘু লঘু দণ্ডত তই বহুত গুরু গুরু শাস্তি দিলি পরীক্ষিতৰ দৰে ধাৰ্মিক প্ৰজা এই জগতত কোনো নাই এইজন পরীক্ষিতে কলিক নিগ্ৰহ কৰিছিলে তই ইমান পুণ্যমন্ত ৰজাজনক ইমান সাধাৰণ হেৰিয়াত তই কিয় দণ্ড দিলি আৰু তই পরীক্ষিতক নাজান হে মোৰ পুত্ৰ পরীক্ষিত ভকত কেৱল ভকত নহয় মহাভকত তই অভিসম্বাদ দিলি অন্য ৰজা হলে প্ৰতিশোধ ল'লেহেঁতেন পরীক্ষিতে এতিয়া কোনো প্ৰতিশোধ নলয় কি কৰিব জান তেওঁ অভিসম্বাদ মনেৰে বৰণ কৰি ল'ব ঋষিৰ পুত্ৰই যি কৰিছে সেয়াই মোৰ ভাগ্য বুলি ভাবি ল'ব যদি তেওঁ আমাক গালি পাৰিলেহেঁতেন আমাৰ পাপ খণ্ডন হ'লহেঁতেন যদি তেওঁ আমাক ওলটাই যদি অভিসম্পাত দিলেহেঁতেন তেতিয়াও আমি পাপৰ পৰা মুক্ত হ'লোহেঁতেন কিন্তু পৰীক্ষিতক যে তই অভিশাপ দিলি আমি পাপৰ পৰা মুক্ত হোৱা ৰাস্তাটোৱেই বন্ধ হৈ গ'ল এই বুলি কান্দি কান্দি সমিক ঋষিয়ে গৌৰমুখ নামৰ ঋষিজনক অভিসম্পাত দিয়াৰ কথা পৰীক্ষিতক জনাবলৈ গ'ল আৰু পৰীক্ষিতে তেওঁ ৰাজসভাত যেতিয়া সোমাই তেওঁ কি কৰিলে ভবাৰ লগে লগে তেওঁ গম পাই গ'ল যে মোৰ জীৱনত নঘটিব লগা নহ'ব লগা এটাইতকৈ ডাঙৰ দুৰ্যোগটো ঘটি গ'ল যদি ভুল হৈছে এই ভুলক মই বৰণ কৰিব লাগিব কেনেকৈ সংশোধনৰ যোগেদি তেওঁ বিচাৰ কৰি চালে ভুলটো কিয় হ'ল ভুলটোৰ কাৰণ হ'ল ভোগ আৰু বিলাস ভুলটোৰ কাৰণ হ'ল মনৰ খন্তেকীয়া সুখ আৰু আনন্দ লগে লগে তেওঁ ৰাজ মুকুট নমাই দিলে ৰাজ আভৰণ খুলি দিলে সন্যাসীৰ বেশ ল'লে বৈৰাগ্য বৰণ কৰিলে আৰু পুত্ৰ তেওঁ জন্মেজয়ক মাতি আনি সিংহাসনত বহুৱাই ক'লে হে মোৰ পুত্ৰ ভগৱান কৃষ্ণক সদায় হৃদয়ত উপাসনা কৰি মোৰ এই ৰাজ্যখন তুমি শাসন কৰিবা আৰু মই ক'লৈ ওলাইছো মই এতিয়া গংগাৰ পাৰলৈ যাওঁ বোলে কিয় সাত দিনত মোৰ মৃত্যু হ'ব গংগাৰূপী ভক্তি মাতাৰ চৰণ স্পৰ্শ কৰি মই এই মৃত্যুক মই বৰণ কৰিব লাগিব ভাগৱত শাস্ত্ৰই দেখাইছে মৃত্যুক কেনেকৈ স্বীকাৰ কৰিব পৰা যায় অভিসম্পাতস্বৰূপ মৃত্যুকো কেনেকৈ জিনিব পৰা যায় মৃত্যুক সকলোৱে ভয় কৰে পৰীক্ষিতে মৃত্যুক জয় কৰিলে কিয় পৰীক্ষিতৰ আশ্ৰয় হ'ল মহাভাগৱত ভাগৱতৰ প্ৰথম স্কন্ধত সংশোধন হৈ দেখুৱালে কাৰ পাণ্ডৱৰ নাতি পৰীক্ষিতৰ ভাগৱতৰ প্ৰথম স্কন্ধতে সংশোধন হৈছে প্ৰণেতা পৰমেশ্বৰ বেদব্যাসৰ বেদব্যাসে শাস্ত্ৰৰে সাগৰ সৃষ্টি কৰিছিলে সোতৰ পুৰাণ ৰচনা কৰিলে অষ্টদশদল মহাভাৰত নিৰ্মাণ কৰিলে মহাভাৰতৰ অন্তৰ্গত দিব্য জ্ঞানময় গীতা ৰচনা কৰিলে আৰু কি কৰিলে চাৰি বেদক বিভাজন কৰিলে ইমানখিনি কৰাৰ পাছতো তেওঁ চিত্ত স্থিৰ নহ'ল মন শান্ত নহ'ল অশান্ত মনৰ অস্থিৰতা দূৰ কৰি দেৱঋষি নাৰদ আহি তেওঁ উপদেশ আৰু পৰামৰ্শ দিলে যে তুমি ভুল কৰিছা তুমি যুদ্ধ কৰাই যজ্ঞ কৰাই এই জীৱবধ কৰি তুমি মানুহক লোভীয়া কৰিছা তুমি পাপৰ ভাগি কৰিছা এনেকুৱা ভুল কৰ্ম কৰিলে তুমি প্ৰণেতা হ'লেও এই পাপৰ পৰা তুমি মুক্ত নহ'বা আৰু তুমি নিজেই বিদগ্ধ পণ্ডিত যদি কোনোবাই তুমি কৰা এই কথাবিলাকৰ বিৰুদ্ধে মাত মাতে তেতিয়াহ'লে প্ৰতিবাদ কৰিব বোলে কি এওঁ ব্যাসতকৈও পণ্ডিত ওলালে উপলুঙা কৰিব হাঁহিব গতিকে তুমি তোমাৰ ভুলৰ সংশোধন নিজেই কৰিব লাগিব কি কৰিলে কেৱল কৃষ্ণৰ কীৰ্তন কেৱল কৃষ্ণৰ লীলা কেৱল কৃষ্ণৰ গুণ কেৱল কৃষ্ণৰ যশ কেৱল কৃষ্ণৰ ভকতি তেওঁ ভকত বৈষ্ণৱসকলে কেনেদৰে ওৰেতো জীৱন ভগৱান কৃষ্ণক উপাসনা কৰি পৰম পবিত্ৰ কৃষ্ণৰ চৰণৰ আশীৰ্বাদ লাভ কৰিছে এই শাস্ত্ৰ কি শাস্ত্ৰ বৈকুণ্ঠৰ কল্পতৰু ভাগৱত শাস্ত্ৰ তিনি ভাগ মূৰ্তি এবিধ হ'ল মৃন্ময় এবিধ হ'ল চিন্ময় এবিধ হ'ল বাংময় বাংময় মূৰ্তি ভগৱন্ত নিজেই বৈকুণ্ঠৰ কল্পতৰু ভাগৱত শাস্ত্ৰ বাংময় মূৰ্তি ভগৱন্ত কৃষ্ণৰ তত্ত্বৰূপ প্ৰথম স্কন্ধত আকৌ ভুলৰ সংশোধন কাৰ হ'ল বেদব্যাসৰ ভুলৰ সংশোধন হ'ল নাৰদৰ কৃপাত ঋষিসকলৰ ভুলৰ সংশোধন হ'ল বোলে কি পৰীক্ষিতক উপদেশ দিছিলে যজ্ঞ কৰা তপ কৰা দান কৰা ইমানখিনি কৰ্ম কৰিবলৈ ক'লে যে সাত দিনত পৰীক্ষিতে কেতিয়াও সেইখিনি কৰিব নোৱাৰে গংগাৰূপী ভকতিৰ পাৰত ব্যাস নন্দন নিগুণত স্থিত
Khukdev jetiya ahi pale Khukdev ohar loge loge sahastra rikhe gangar parot ulombo hoi hori hori dhoni obhibadan janare kiyo Khuk muni hol maha bhagavat Boikunthar kalpotor bhagavat hasta Khukor kanthat ache hidoyot ache Khuke sei bhagavat kirtan kori kori jagat pobitro kori pure Aru samasta rikhe Khukok obhibadan gay tat pitti ase teo Devo rikhe narad ase devol ase বখিষ্ট আছে ইমান শ্রেষ্ঠ লিখি সকল থকা সত্ত্বেও খুব মুনি যেতিয়া আহিলে তেওঁ গুলম্ব হৈ অভিবানন জনালে কিয় তেওঁ গুণময় সাধনার আছিলে খুব হল নিগুণস্থিত নিগুণস্থিত জনক যদি কেনেবাকে দর্শন পোৱা যায় তেওঁ যদি সেবা প্রণাম আৰু উপাসনা কৰা যায় তেতিয়া হলে গোবিন্দ কৃষ্ণৰ শরণ সেৱাৰ যে পবিত্রতা এই পবিত্রতা লাভ হয় ভাগৱতৰ প্ৰথম স্কন্ধত হেয়াই কৰি দেখালে গুরু ভগবান Khukdevor ananya syam kundar rup pornana kori Bhagavatar pratham skanda samapta hol amako bujale jetia leke tumi guruk nobojiba guruk boronno koriba guru gobindor saron seva tomar jibonot jetia leke nohobo mahabhagavat mahadharma tumi ketyao asoron kora poripurno ke nohobo eru karone guru bhokotor saron sevar jugedihe mahabhagavat mahadharma আচরণ কৰিব লাগিব দ্বিতীয় স্কন্ধত আমাক কি দিছে দ্বিতীয় স্কন্ধত দিছে মহাভাগবত মহাধর্ম আৰু দ্বিতীয় স্কন্ধত কি দিছে দ্বিতীয় স্কন্ধত দিছে বিদুৰ আৰু মৈত্ৰেয় সংবাদ পৰি বিদুৰৰ হস্তিনাপুৰ ত্যাগ ইত্যাদি তত্ত্ব কথা ভাগৱতৰ 10টা লক্ষণ যেতিয়া খুকমুনিৰ আগমন হল দ্বিতীয় স্কন্ধত যেতিয়া খুকমুনিয়ে ভাগৱতৰ 10টা লক্ষণ বিৱৰী জনালে আৰু বুজালে বৈকুণ্ঠৰ কল্পতৰু মহাভাগৱত মহাধৰ্ম জগতৰ শ্রী হৰিৰ লীলা এই অবতাৰ তত্ত্বৰ কথন যেতিয়া দ্বিতীয় স্কন্ধত কলে বৰাহৰ যোগেদি ভূমিৰ উদ্ধাৰ তত্ত্বৰে ভাগৱতৰ কি হল দ্বিতীয় স্কন্ধ অন্ত অন্ত পৰিলে 10টা লক্ষণ তত্ত্ব কোৱাৰ পাছত তৃতীয় স্কন্ধ আৰম্ভ হল অনাদি পাতনৰে অনাদি পাতনৰ পাছত আৰম্ভ হল কি আকৌ বিদুৰ মৈত্ৰেয় সংবাদ সৃষ্টিৰ ৰহস্য তত্ত্ব আৰু ইয়াৰ পাছত আহিল কি ইয়াৰ পাছত তৃতীয় স্কন্ধত আহিল কপিল দেৱাহুতিৰ জন্ম তত্ত্ব আৰু মহাভাগৱত মহাধৰ্ম ভক্তি উপদেশ তামকীৰ গতি ইত্যাদি তত্ত্ব কথাৰে ভাগৱতৰ চতুৰ্থ স্কন্ধত ভগৱন্তৰ গভীৰ জ্ঞান তত্ত্ব ভক্তিৰ ৰহস্য তত্ত্ব ব্ৰাহ্মণ্য তত্ত্ব আৰু ভক্তি তত্ত্ব দুইটাৰ মাজত পার্থক্য ৰজগুণী সাধনা আৰু সাত্বিক সাধনা ইয়াৰ মাজত কোনটো শ্রেষ্ঠ এইবিলাকক বুজায় ভাগৱতৰ চতুৰ্থ স্কন্ধ আৰম্ভ হল কি শিৱ আৰু দক্ষৰ বিৰুদ্ধেৰে এজন যজ্ঞৰ সাধক এজন আত্মাৰ উপাসক এজন ব্ৰাহ্মণ প্ৰজাপতি ইজন কি ইজন কৈলাসপতি এজন প্ৰজাপতি ইজন কৈলাসপতি প্ৰজাপতি জন যজ্ঞৰ সাধক কৈলাসপতি জন কি আত্মাৰ উপাসক পৰমাত্মাৰ উপাসক ভাগৱতৰ চতুৰ্থ স্কন্ধলৈ যোৱাৰ লগে লগে প্ৰথম দ্বিতীয় তৃতীয় স্কন্ধৰ তত্ত্ব কথাই যি ভকতৰ হৃদয় স্পৰ্শ কৰিলে তেওঁ বুজাব বিচাৰিলে তুমি ৰজগুণী যজ্ঞময় সাধনা বিলাকৰ লগত আৰু কেতিয়াও নাথাকিবা শিৱ মানে আত্মা আত্মাৰ যোগেদি পৰমাত্মাক সাধনা কৰা এইটো কাৰণে দক্ষৰ সাধনা আছিলে বাহ্যিকমুখী আৰু শিৱৰ সাধনা আছিলে কি অন্তৰমুখী অন্তৰমুখী সাধনাক ভাগৱতে স্বীকৃতি দিছে এইটো কাৰণে তৃতীয় স্কন্ধত আমাক কপিল দেৱাহুতিৰ পাছত চতুৰ্থ তত্ত্ব কথাৰ পাছত চতুৰ্থ স্কন্ধত আমাক পৰিপূৰ্ণ তত্ত্বৰ ওপৰত শিৱ হল আত্মাৰ তত্ত্ব আৰু দক্ষ হল জীৱৰ তত্ত্ব জীৱাত্মাত থাকে তিনি অহংকাৰ আৰু আত্মাত থাকে কি আত্মাত কোনো অহংকাৰ নাথাকে তিনি গুণময় অহংকাৰৰ পৰা শিৱৰূপী পৰমাত্মা মুক্ত এইটো কাৰণে ভাগৱতৰ শিৱজন জটাধাৰী ত্ৰিফুল্লা শিৱৰ কথা ইয়াত কোৱা নাই আচলতে ইয়াত যিজন শিৱৰ কথা কৈছে সেইজন ভগৱান বিষ্ণুৰ কথা কৈছে যিজন বিষ্ণু বৈষ্ণৱ ৰূপত শিৱক প্ৰতিপালন কৰিছে এই বিষ্ণুৰূপী হৰিৰ পৰম পবিত্ৰ নিৰ্মল তত্ত্ব ভাগৱতৰ চতুৰ্থ স্কন্ধৰ শিৱ আৰু দক্ষৰ বিৰোধ কৰি এই সতীময় দেহৰ ত্যাগ কৰি আমাৰ দেহত থকা অহংকাৰবিলাকক জিন্ন কৰি সাত্বিক সাধনা বীৰভদ্ৰতা বীৰভদ্ৰই কি কৰিলে বীৰভদ্ৰই দক্ষৰ ডিঙিটো মুহাৰি ছিঙি দিলে বীৰৰ ভদ্ৰতা মানে কি হা ভক্তিৰ সাধনাত যাৰ বীৰত্ব আছে ঈশ্বৰ সাধনাত যাৰ নিপুণতা আছে তাক কোৱা হয় বীৰভদ্ৰ যদিও বীৰভদ্ৰক এজন অসুৰ কৰি দেখুওৱা হৈছে বীৰভদ্ৰ হল শিৱৰ মূৰ্তি
শিবৰ সাধনময় তত্ত্ব যি সাধনময় তত্ত্ব কোনেও কেতিয়াও পৰাভৱ কৰিব নোৱাৰে এইটো কাৰণে চতুৰ্থ স্কন্ধত তাৰ পাছত আহিল কি যদি ইমানখিনি কোৱাৰ পাছতো তোমাৰ মনটো শান্ত হোৱা নাই ভাগৱতৰ ইমান তত্ত্ব কথা তোমাক জনোৱাৰ পাছতো যদিহে তোমাৰ দুৰ্জয় মনটো তুমি যদি বহ কৰিব পৰা নাই ভাগৱতৰ চতুৰ্থ স্কন্ধত দিছে কি বেন ৰজাৰ কাহিনী এই বেন দুৰ্জয় অংগৰ পুত্ৰ বেনে কাৰো কথাই নামানে এই বেন হল আমাৰ মন মনটো কি আমাৰ মনটো দুৰা হয় মনটো কেতিয়াও সংগমলৈ আত্মসংগমৰ ফালে আহিব নিবিচাৰে এই মনটো যদি সাধনাত লাগে তেতিয়াহে কি বহ হ'ব যদি গুৰু ভকতৰ সেৱাত লাগে তেতিয়াহে চঞ্চল মন ধীৰ স্থিৰ হ'ব ভাগৱতে সেইটো বুজায় বেন নামৰ দুৰ্জয় ৰজাজনক কাৰ হতুৱাই বধ কৰিলে সপ্তঋষি ৰবি সম্পাতৰ যোগেদি বধ কৰালে সপ্তঋষি হ'ল আমাৰ জীৱনৰ সাতটা সাত্বিক সাধনা এই সাত্বিক সাধনা অবিহনে ঋষিময় আমাৰ গুণবিলাকক অনুকৰণৰ অবিহনে আমাৰ মন সদায় চঞ্চল হৈ থাকিব ভাগৱতে আমাক পৰমাত্মিকভাৱে সেই উপদেশবিলাক আগবঢ়াইছে এইটো কাৰণে বেনক বধ কৰিলে আৰু তাৰপাছত কি কৰিলে বেনৰ দেহক মন্থন কৰা হ'ল মন্থন ক'ত হয় মন্থন ভাগৱতৰ হয় মন্থন হয় মনৰ মাজত মন্থন হয় ভাৱৰ মাজত আৰু মন্থন হয় ক'ত আমাৰ চিন্তন আৰু অনুশীলনৰ মাজত সেইটো কাৰণে বেনৰ দেহ মন্থন মানে আমাৰ এই দুৰ্জয় দেহটোক আমি মন্থন কৰিব লাগিব দেহত কি আছে দেহত আছে পঞ্চভূত জড় বস্তু দেহত কি আছে দেহত আছে তিনিটা অহংকাৰ ৰাজসিক তামসিক আৰু সাত্বিক দেহত কি আছে দেহত আছে দহটা ইন্দ্ৰিয় অত্যন্ত চঞ্চল দেহত কি আছে দেহত আছে চৈতন মাত্ৰ এই সমস্তবিলাক দ্ৰব্য এক কাৰণ হৈ আমাৰ এই দেহটো হয় হস্তিনাপুৰ নহয় ধৃতৰাষ্ট্ৰ নহয় কি নহয় বেন ৰজা এই দেহটোক একোৱে বশ কৰিব নোৱাৰে দেহৰ তত্ত্বক মন্থন কৰিব লাগিব ভাগৱতৰ চতুৰ্থ স্কন্ধৰ তত্ত্বৰ যোগেদি কি বুলি মন্থন কৰিব লাগিব সাত্বিক সাধনা লাগিব ঈশ্বৰৰ উপাসনা লাগিব সাধুৰ সং লাগিব শাস্ত্ৰ আচাৰ্যৰ বিচাৰবোধ আমি বৰণ কৰিব লাগিব এইবিলাক যদি কৰা যায় সপ্তঋষিৰ সাধনময় তত্ত্ব আমি জীৱনত যদি অনুশীলন কৰোঁ তেতিয়াহ'লে আমাৰ মনটো কি হ'ব মনটো স্থিৰ হ'ব আমাৰ তনুটো পবিত্ৰ হ'ব স্থিৰ মন আৰু শান্ত স্বভাৱ তাকে কি বুলি কোৱা হ'ল তাকে কোৱা হ'ল পিথু বুলি পিথু মানে হৰিৰ পৰমাৰ্থিক তত্ত্বক যি বৰণ কৰিলে পিথু মানে হৰিৰ পৰমাৰ্থিক তত্ত্বক যি সাক্ষাৎ কৰিলে এই পিথুৰ পৰমাৰ্থিক তত্ত্বক সাক্ষাৎ কৰাৰ পাছত আকৌ যজ্ঞ কৰিলে কোনে পিথুৱে পিথুৱে কৰা যজ্ঞ কিন্তু দক্ষ যজ্ঞ নহয় পিথুৱে কৰা যজ্ঞ হ'ল হৰি সাধনাৰ যজ্ঞ পিথুৱে ইমান নিখুঁতভাৱে যজ্ঞ কৰিলে যে চাৰি সিদ্ধ আহি তেওঁ যজ্ঞত কি হ'ল অতিথি ৰূপেৰে দেখা দিলে চাৰি সিদ্ধৰ চৰণত চৰণ ধুৱালে চাৰি সিদ্ধৰ চৰণৰ জল পিথু নিজেই ভগৱান হৈ শিৰত তলে আৰু চাৰি সিদ্ধক উপাসনা কৰি ক'লে যে মোৰ যজ্ঞ সফল হ'ল বোলে কিয় আপোনালোকৰ দৰে সিদ্ধগণ মোৰ যজ্ঞলৈ আগমন হ'ল সিদ্ধিদাতা ভকতসকলৰ আগমন হ'ব লাগিব সিদ্ধিদাতা বুলি কেনেকৈ চিনি পাম যি হৰিৰ নিগুণ সেৱক সেইজনেই সিদ্ধ পুৰুষ হৰিৰ যি নিগুণ সাধনা কৰিছে চাৰি বস্তুৰ পৰিচয় যি লৈছে নাম বস্তুক যি অনুভৱ কৰিব পাৰিছে তেনে ভকতৰূপী সাধুৰ সংগই আমাৰ জীৱনক ধন্য কৰিব পবিত্ৰ কৰিব পিথুৰ যজ্ঞ সফল হ'ল সিদ্ধসকলৰ আগমনৰ যোগেদি আৰু উপদেশ দি গ'ল পিথুক বোলে কি তোমাৰ দৰে ৰজাই এই পৃথিৱী পবিত্ৰ কৰিবা হৰিৰ একমাত্ৰ উপাসনাৰ যোগেদি সমস্তকে তুমি সৎধৰ্মৰ উপদেশ দান কৰিবা আৰু ভাগৱতৰ চতুৰ্থ স্কন্ধৰ অন্তিম সময়ত দিছে কি পুৰঞ্জন উপাখ্যান শিৱ শিৱ কি আত্মা তত্ত্ব দক্ষ ৰজগুণ আৰু তমগুণৰ তত্ত্ব এই জীৱ জীৱ কি জীৱ হ'ল পুৰঞ্জন এই পুৰঞ্জনৰূপী জীৱবিলাক জীৱৰ তত্ত্বলৈ আহি তেওঁলোকে ভোগৰ বাসনাত কৰা যজ্ঞৰূপী পশু আদি বধ কৰা যিবিলাক কাৰ্য এই কাৰ্যবিলাকে জীৱবিলাকক কেনেদৰে বন্ধনত পেলায় এই বন্ধনত কেনেদৰে জীৱবিলাক পৰি যায় ভাগৱতৰ চতুৰ্থ স্কন্ধৰ পুৰঞ্জন উপাখ্যানৰ যোগেদি আমাক এতিয়া সেই কথা কৈছে
কি বুলি কইছে জয় জয় যদুকুল তিলক মুরারি খন্দিলা ভূমির ভার দৈত্য কহঙারি জগতৰ শ্রীহরি কি যদু তিলক যদু সকলৰ হিৰৰ ভূষণ দেও দৈবকী নন্দন কৃষ্ণই সমস্ত অসুৰ বিলাকক কি কৰিছে সংহার কৰিছিলে জন্মৰ তেনে কম সময়তে প্ৰথমে বধ কৰি লৈছে পুতনা তার পাছত তেওঁ ক্রমান্বয়ে কি কৰিছে অকল অসুৰ বধ কৰিছে গোকুলক অসুৰ মুক্ত কৰিব বিচাৰিছে আৰু আমাকো বুজাইছে এই জগতখনক পুণ্যময় পবিত্ৰ কৰি ৰাখিবৰ কাৰণে হৰিয়ে অৱতাৰ ধাৰণ কৰি আমাৰ মাজত থকা আকুৰি বৃত্তিবিলাকক হৰিৰ সমন কীৰ্তন ধৰ্ম যদি প্ৰতিপালন কৰা যায় তেতিয়াহলে কি হ'ব এইবিলাক আমাৰ পৰা আঁতৰ হ'ব ভকত বৎসল মধু সুদন গোবিন্দ পদক্ষিণ নমত পদক্ষিণ নমতব পদ অরবিন্দ দৈবগী নন্দন কৃষ্ণ কি ভকত বৎসল।